वेलकम टू माय यूट्यूब चैनल फार्नालय आपलोक स्वागतम जनालो। आज मैं एटा नतुन बस्तु आनिलो हेतु आनबक्सिंग करिम देखुवाम आपनालोকক। या कटारीটো आनिलो कटारीটো एनाका एटा आनबक्सिंग करिसो देखुवाइसो या आपनालोके या बेटारी स्प्रेयर मेसिन হয় এটো দেই ডৰ মাৰিব কাৰণ আনিছো শাক পাচলি বগানত এইবিলাক সকলতে ASPEE তো কেনেকা কি কৰিছো ইয়াত দেখাইছো মই ৰব এয়া উলিয়াই লৈছো ভিতৰত কি আছে কি কিনে দেখাইছো খুলিম এটো পাইপ ডাল হয় এডখত পাইপ ডাল এডখত লগাম এডাল পাইপ তাৰ পাছত আকৌ ইয়াত দেখাইছো ইয়াত বেটাৰীৰ সিগনেল দেখায় ৰেড হলে ল আৰু এটা ফুল চাৰ্জ হৈ গলে এটো গ্ৰীন লাইট জ্বলে আৰু ইয়াৰ বেটাৰী 8 এম্পিয়াৰ আৱাৰ্ছৰ হয় এটো তো এই ভিতৰত কি আছে চাও এটা ঢাকনি খুলে ইয়াৰ চাকনি এটো আৰু ইয়াত পাইপডাল ভিতৰত আৰু এটা লাষ্টকে জয়েন কৰিব লাগে এটো সব নজেলবোৰ হয় এই নজেলবোৰ পাইপৰ আগত লগাই এনেকা চেঞ্জ কৰি মাৰিব পৰা যায় মানে হেটো দেখাইছে ইয়াত এটা নজেল এটা হ্যান্ডেলটো হয় তেবিলাক সব জয়েন কৰি মেলি ফিটিং কৰিম আৰু দৰব মাৰিব লাগিব এটা একচুয়ালি HiVol কোম্পানী হয় HiVol কোম্পানী আনিছো তো এফ্লো এটা খুলিব পৰা যায় এফলে একো নাই আৰু ভিতৰত ভিতৰত এটা সাকনি নিচিনা আছে এটা খুলিব পৰা যায় জাবৰ জুথৰ লেতেৰা হলে মানে এটা খুলি মেলি সাফা কৰিব পৰা যায় এইবিলাক বস্তুবোৰ দেখাই দিছো কি আছে কি নাই এটা ইয়াত লগোৱা হয় আৰু এই পাইপডাল ইয়াত মানে ওলমি নাথাকিব বাবে ইয়াত লগাই দিয়া হয় এটা আকৌ এবাৰ জয়েন কৰিলো এটো নজেল লগালো তাৰপিছত এতিয়াও এটো কেবা যাতে তলত মৰা নজেল এটো ওপৰত এটো এটা ওপৰত এইবোৰ চাবি হয় স্টাৰ্ট কৰবা আৰু এইকেটা হেৰি এটো ওয়াছাৰ হয় ইয়াত লগাই পিনে এইবোৰ লগা হয় জয়েন কৰা হয় তো সতে লাইটও আছে ভিতৰত এয়া লাইট এটা বেটাৰী আছে তো এটা লাইট মানে কাৰেন্ট গলে ৰাতি জ্বলাব পৰা যায় আৰু এইটো এনেকা লগাই দিছো সব জ্বলিব এইটো জ্বলিছে লাইট এটো আন্ধাৰত আমি ইউজ কৰিব পাৰো ৰাতি দুইফালে কাম দিব দিনত স্প্ৰে ৰাতি লাইট জ্বলাম ইয়া ধুনিয়া পোহৰ দিব এটা লাইটত এটো বেটাৰী তো এটা আমি কেনেকা চাৰ্জ লগোৱা হয় দেখাই দিছো এটা চাৰ্জ লগাইছো ৰবা এটা লগালো চাৰ্জ তাৰ পাছত এটো এটা ৰঙা লাইট জ্বলিব চাবদে এই ৰঙা লাইট জ্বলিলে গম পাব এ চাৰ্জ লৈছে বুলি আৰু সম্পূৰ্ণভাৱে যদি গ্ৰীন জ্বলে না তেতিয়া গম পাব যে ফুল চাৰ্জ হৈ গল বুলি চাৰ্জাৰটো এবাৰ চাৰ্জ কৰি মানে চেক কৰি চাইছো চাৰ্জ আছে না বুলি চাৰ্জ লৈছে ধুনিয়াকে মেচিনটো তথাপি চাৰ্জ আছে তথাপি এবাৰ কৰি চাইছো তেতিয়া সম্পূৰ্ণ ফিটিং হৈ গল তো এটা ফিটিং হোৱাৰ পাছত আমি পানী ভৰাই পিনে মাৰি চাইছো খুব ধুনিয়া প্ৰেছাৰ গৈছে তো ইয়া মজা লাগিছে আজি